সম্পূৰ্ণৰ পৰা চাং পাৰ্মখন কেনেকৈ বনাইছে দাদা নিবুল লিংগাৰ চেট যেতিয়া ইনষ্টলেচন কৰিব লাগিব তেতিয়া দেখাব বুলি কৈছিলে আজি আপোনালোকক দেখাম ফাৰ্মখন বৰিং চৰিং চাম ক্লিয়াৰ হৈ গ'ল ক্লিয়াৰ হৈ গ'ল মই নিপুলিংগাৰ ছেটটো চাপ্লাই দিয়াৰ পৰা এমাহ হৈ গ'ল আজি এমাহ হৈ গ'ল মালটো চাপ্লাই দি পেলাই থৈ যোৱা কিন্তু আজি এতিয়া ইনষ্টলেচন কৰিবৰ কাৰণে আহিছো আপোনালোকক দেখাম সম্পূৰ্ণ ফাৰ্মখন সেই বন্ধুৰ ঘৰ আহি পাই গ'লোহে আপোনালোকে দেখা পাইছে নমস্কাৰ বন্ধুসকল গুড মৰ্ণিং ৰাতিপুৱা টাইমতে এতিয়া মই ফাৰ্মত যাব লৈছোঁ ফাৰ্মত নিপুল ডিংকা ইনষ্টলেশ্যনৰ কাম কৰিম আৰু ফাৰ্মখনৰ দীঘলটো আছে এশ পাঁচ ফুট আৰু বহলটো আছে চৌবিছ ফুট সম্পূৰ্ণৰূপে এখন চাং ফাৰ্ম আপোনালোকে দেখা পাইছে সম্পূৰ্ণৰূপে এখন চাং ফাৰ্ম হয় পাৰমানেণ্টকৈ বনাইছে চব পকা ঢালাই সূতা ইউজ কৰিছে আপোনালোকক দেখাই দিছোঁ দহ ফুটৰ মূৰে মূৰে মেইন ঢালাই সূতাবিলাক আছে আৰু মাজতে এইবিলাক পুচ আছে আপোনালোকে দেখা পাইছে তলৰ এইটো আপোনাৰ গেপটো দিছে চাৰে চাৰি ফুট তলত মানুহ সোমাই পেলাই চাফা কৰিব পৰাকৈ দিছে আৰু তলটো আপোনালোকক দেখাই দিছোঁ আপোনালোকে দেখা পাইছে গোটেই তলৰ যিমানবিলাক সূতা আছে চব ঢালাই সূতা ইয়াত বাঁহ সূতা ইউজ কৰা নাই আৰু আপোনালোকক মই ওপৰৰ ছাইডটো দেখাই দিছোঁ ওপৰৰ ছাইডটো আপোনালোকে দেখা পাইছে ৱেল্ড কালাৰ শিল্পলিন ইউজ কৰিছে যোনটো লাষ্টিংটো পাঁচ বছৰৰ পৰা ছবছৰ কৰে এই পালখন ময়ে চাপ্লাই দিছিলোঁ বন্ধুজনক আৰু নিপুল নিগা চেটটো ময়ে চাপ্লাই দিছোঁ আৰু ইয়াত যোনবিলাক ইউজ কৰিছে জালিবিলাক হেক্সা জালি সেয়াও ময়ে চাপ্লাই দিয়া ছাইডৰ জালিটো আপোনাৰ সাত ফুট আছে আৰু তলত যোনটো পাৰিছে সেইটো জালি চাৰে ছফুটীয়া ৰুল আৰু এতিয়া আপোনালোকক মই ভিতৰত গৈ পেলাই দেখামগৈ আৰু আপোনালোকে দেখা পাইছে তলটো খেৰ দি পেলাই চাইছে এইটো আপোনাৰ কিনা খেৰ হয় এইটো আপোনাৰ উলু খেৰ বুলি কয় উলু খেৰটো দি পেলাই চাইছে এতিয়া ফাৰ্মখনত ভিতৰলৈ এণ্ট্ৰি হ'ব লৈছোঁ আপোনালোকক এতিয়া মই ভিতৰৰ পৰিৱেশটো দেখাব লৈছোঁ আপোনালোকে দেখা পাইছে মেটেৰিয়েলছ ইয়াতে পৰি আছে সকলোবোৰ মেটেৰিয়েলছ ইয়াতে আছে ছেটিংছৰ কাম এতিয়া আৰম্ভ কৰিম ৰাতি ৰাতিপুৱা টাইম হ'ব পাই মোৰ মাতটো অলপ ভাগি আছে আপোনালোকে গম পাইছে গোটেই অল আছামৰ ঘূৰি ফুৰোঁ জেগা লৈ লৈ পানীটো চেঞ্জ হৈ যায় আৰু মোৰ এতিয়া চৰ্দি লাগি আছে মানে কাৰ চৰ্দি হৈছে সেইটো কাৰণে মাতটো অলপ ভগা নিচিনা পাব আজি ভিতৰতো আপোনালোকে দেখা পাইছে চৌব্বিছ ফুট বহল আছে আৰু তলৰ যোনটো আপোনাৰ গ্ৰাউণ্ড লেভেলটো সেইটো চাৰে চাৰি ফুট চাৰে চাৰি ফুটৰ পৰা ওপৰত যোনটো চাং আছে এই চাংটোৰ পৰা ওপৰলৈকে আকৌ আপোনালোকক কৈ দিছোঁ এইটো বাৰ ফুট ৰাখিছে এই হাইটটো বাৰ ফুট আছে আৰু ছাইডৰ হাইটটো ইয়াত ৰাখিছে তলৰ জালিটোৰ পৰা ওপৰৰ জালিটোলৈকে আপোনাৰ এইটো সাত ফুট আছে আৰু গোটেই হেকচা জালি ইউজ কৰিছে আপোনালোকে দেখা পাইছে তলটো আপোনাৰ বাঁহ আছে ঘন ঘনকৈ বাঁহৰ গোটা বাঁহ দি দিছে গোটা বাঁহ পাৰ্লিং দিছে দীঘল দীঘলকৈ আৰু পথালি পাৰ্লিঙো আছে আৰু তলৰ যোনবিলাক ধানবিলাকে অলপ ভুলুকা বাঁহৰ ইউজ কৰিছে আৰু জাতি বাঁহো আছে আপোনালোকে দেখা পাইছে এইবোৰ চাউল বৈ লৈ পেলাই দিছে আৰু তেখেতে তলটো গোটেই পকা সূতা দিছে এইটো কাৰণতে দিছে পাৰমানেণ্টকৈ বনাইছে এই বাঁহটো পচি যোৱাৰ পিছত তেখেতে ইয়াত লোহাৰৰ পাতি ইউজ কৰিব লোহাৰৰ পাতি ইউজ কৰাৰ পিছত সম্পূৰ্ণৰূপে এখন পাৰ্মানেণ্ট হৈ যাব ফাৰ্মখন সেইটো কাৰণে ঢালাই সূতা ইউজ কৰি পেলাই তেখেতে গোটেই ফাৰ্মখন বনাইছে আৰু ঢালাই সূতাবিলাকৰ ছাইজটো আছে ছয় ছয় অলপ হেভিকৈ বনাইছে আৰু তেখেতে নিজে ঘৰতে সূতাবিলাক বনাইছিলে মোৰ ইউটিউবত এটা ভিডিঅ' দিয়া আছিলে ঢালাই সূতা কেনেকৈ বনাব লাগে সেই ঢালাই সূতা কেনেকৈ বনাব লাগে তেখেতে সেই ভিডিঅ'টো চাই পেলাই নিজে বনালে গোটেই ঢালাই সূতাবোৰ আৰু পানী টেংকী চাংখনো তেখেতে পাৰমানেণ্টকৈ বনাইছে সেইটো আপোনালোকক দেখাই দিম আগলৈ পানী টেংকী চাংখন আছে এপ্ৰক্স এতিয়ালৈকে কিমান টকা খৰচা আহিছে এইটো এতিয়ালৈকে মই সোধা নাই তেখেতক মই পিছত সুধিম সুধি লৈ পেলাই আপোনালোকক বাৰু জনাম কিমান টকা খৰচা আহিছে আপোনালোকে দেখা পাইছে এইটো পেইন চেইন কৰি থৈছে কমপ্লিট আৰু এই নিপুল টেংকাৰ চেটৰ এইবিলাক লোহাৰৰ পাইপ ইয়াত পৰি আছে প্লাষ্টিকৰ পাইপ ইফালে আছে স্কোৱাৰ পাইপ আৰু নিপোলৰ যিবিলাক মেটেৰিয়েল সেইবিলাক চব পেকিং হৈ আছে বস্তাত আপোনালোকে দেখা পাইছে ওপৰলৈ উঠিবৰ কাৰণে এইটো লোহাৰৰ খটখটিয়ে তেখেতে বনাই দিছে এইখন আপোনাৰ চাৰে ছুট আপোনাৰ বহল আছে ওপৰৰ যোনটো চাংখন আপোনালোকে দেখা পাইছে প্লেন চিট ইউজ কৰিছে আৰু এলপাতি ইউজ কৰিছে আপোনালোকক দেখাই দিছোঁ দুই এঞ্চি ছাইজৰ এলপাতি দি পেলাই বনাইছে আপোনালোকক মই দেখাই দিছোঁ আৰু দীঘলটো এখন বাৰ ফুট আছে চাংখন আৰু তলত সেইটো মটৰ আছে আপোনালোকক দেখাই দিছোঁ ওৱান এইচ পি মটৰ ইউজ কৰিছে মানেটো ইয়াত উঠাব কাৰণতে এইটো বৰিং চৰিং কৰি ক্লিয়াৰ কৰি ৰাখিছে বাহিৰত এটা ওচৰতে আছে বৰিঙটো আপোনালোকে দেখা পাইছে এইটো ওৱান এইচ পি আপোনাৰ কণ্ট্ৰলৰ লগাইছে মটৰটো আপোনালোকে দেখা পাইছে আৰু এতিয়া কাম মই আৰম্ভ কৰিম আৰু আপোনালোকক মই সম্পূৰ্ণ ছেটটো ইনষ্টলেশ্যন হোৱাৰ পিছত বাৰু এটা ভিডিঅ' দিম সেইটোত আপোনালোকক দেখাম কমপ্লেইন ইনষ্টলেশ্যন কৰাৰ পিছত এতিয়া ৱাৰিঙো কৰা নাই ৱাৰিংটো ময়ে কৰি দিব লাগিব বুলি কৈছে যিহেতু ৱাৰিংটো ভালদৰে কৰিব লাগিব আৰু নেপোল ডিংকাৰ ছিষ্টেমত ৱাৰিঙৰ লাইন মাত্ৰ দুটাহে হ'ব আপোনাৰ এইটো কাৰণতে দুটা হ'ব নেপুল টিংকাৰ লাইন ইয়াত তিনিটা হ'ব ৱাৰিঙৰ লাইন দুটাহে হ'ব দুটা পাইপ লাইনৰ মাজত ৱাৰিঙৰ লাইন এটা যাব এইটো ছাইডত আৰু এইফালেও পাইপ লাইনটো ছাইডলৈ থাকিব আৰু মাজত ৱাৰিঙৰ লাইন এটা যাব আৰু ওপৰত ইনভাৰ্টাৰ লাইট যাব ৱাৰিংটো মই কৰি দিব লাগিব যিহেতু ৱাৰিঙৰ চাৰ্জটো মোৰ ওপৰতে দি থৈছে বন্ধুজন আহিছে বন্ধুজনক এতিয়া মই সুধিম খৰচাটো এতিয়ালৈকে কিমান টকা হ'লে আৰু এতিয়ালৈকে খৰচটো কিমান টকা হ'ল তোমাৰ তিন লাখ চাৰে তিনি লাখমান এতিয়ালৈকে খৰচা হৈ গ'ল পাৰমানেণ্টকৈ বনাইছে সেইকাৰণে খৰচটো হ'বই আৰু আগলৈ এইটোতো তলত লোহাৰৰ পাতি দি পেলাই পাৰমানেণ্ট কৰিবা পাৰমানেণ্টকৈ কৰিব তেখেতে এতিয়া বাঁহ আছে বাঁহটো পচি যোৱাৰ পিছত তেখেতে লোহাৰৰ পাতি দি পেলাই এখন মানে ছালখন বনাব তলৰ যোনখন বাঁহৰ ছাল দেখিছে সেইখন লোহাৰ হ'ব সম্পূৰ্ণ তেতিয়া সম্পূৰ্ণ ফাৰ্মখন পাৰ্মানেণ্ট হৈ যাব আৰু ওপৰটো তেখেতে ভৱিষ্যতে কৰোঁ বুলিয়ে এডভেষ্টাৰো কৰিব পাৰিব নহয় জানো তুমি এডভেষ্টাৰ কৰোঁ বুলিও কৰিব পাৰিবা ওপৰতো এজবেষ্টাৰ কৰিলে গৰম কালি হ'লে ওপৰত খেৰ ছটিয়াই লৈ পেলাই স্প্ৰিংকুলাৰ লগাই দিলেই হৈ গ'ল এজবেষ্টাৰটো পুহিব পাৰিব কোনো প্ৰব্লেম নাই যোনটো আপোনাৰ চিমেণ্টৰ টিং হয় সেইটোত আপোনাৰ গৰমটো বেছিকৈ নুঠে তাতো আপোনাৰ সেইটো ক'ব গ'লে একেবাৰে পাৰ্মানেণ্ট হৈ যাব পাল এখন আপোনাৰ চলাব গ'লে পাঁচ বছৰ ছবছৰ যায় তাৰপিছত আকৌ পাল চেঞ্জ কৰিবলগীয়া হয় কিন্তু এজবেষ্টাৰ লগাই দিলে কমেও বিছ ত্ৰিছ বছৰলৈকে প্ৰয়োজন নাই বা ভাল কোৱালিটিৰ এজবেষ্টাৰ লগালেতো পঞ্চাছো টানি দিবলৈ আছে টানি দিব সেইকাৰণে খৰচাটো আৰু ওলাই নাথাকে এতিয়া নিপুল চেটৰ কাম মই লাগিব লৈছোঁ আপোনালোকক পিছতহে মই সম্পূৰ্ণৰূপে ভিডিঅ'টো দিম ৱায়াৰিংটো কেনেকৈ কৰিছোঁ আৰু নিপুল লিংকাৰ ছিষ্টেমটো কেনেকৈ ইয়াত ইনষ্টলেচন কৰা হৈছে খোজ কাঢ়োঁতে কাওঁতে অভ্যাস হৈ যাব নহয় কিন্তু প্ৰব্লেম নহয় আৰু বহুতকেইজন ছাবস্ক্ৰাইবাৰে কমেণ্ট কৰিছিলে এহেজাৰ মুৰ্গী পুহিবৰ কাৰণতে ফাৰ্মখনৰ চাইজটো কিমান হ'ব লাগে সেইটো আপোনালোকক কৈ দিছোঁ এহেজাৰ কেপাচিটি এখন ফাৰ্ম কৰিব হ'লে ষাঠি ফুট দীঘল হ'ব লাগিব ভিতৰে ভিতৰে আৰু চৌবিছ ফুট বহল হ'ব লাগিব আপোনাৰ চৈধ্যশ স্কোৱাৰ ফুট হ'ব লাগিব চৈধ্যশ স্কোৱাৰ ফুটত গৰম কালি হ'লে এহেজাৰ বাৰ্ট আপোনালোকক দিব ওৱান পইণ্ট ফ'ৰকৈ এটা মুৰ্গী স্পেচ লয় গৰম ছিজনৰ কাৰণত আৰু ঠাণ্ডাকালি হ'লে তেতিয়া আপোনালোকক বেছিকৈ পোৱালি দিব তাত প্ৰায় চাৰে এঘাৰশমান পোৱালি দিব ঠাণ্ডাকালি বেছিকৈ স্পেচটো নালাগে ওৱান পইণ্ট টুকৈ লাগে ঠাণ্ডাকালি আৰু গৰম কালি ওৱান পইণ্ট ফ'ৰকৈ লাগে স্পেচটো সেইটো আপোনালোকক কৈ দিলোঁ পানী টেংকী চাংখনৰ ওপৰত মই উঠি চোৱাকৈ নাই এতিয়া উঠি পেলাই চামগৈ পানী টেংকী চাংখন তেখেতেতো পাৰমানেণ্টকৈ বনাইছে মজবুতকৈ পানী টেংকী চাংখন পানী টেংকী চাংখনতো মজবুতকৈ বনাইছে কোনো শিলা পিলা নহয় পকা সূতা আপোনালোকে দেখা পাইছে ছটা পকা সূতা ফিট কৰিছে পানী টেংকী চাংখনত এতিয়া পানী টেংকী চাংখনৰ ওপৰলৈ উঠি পেলাই চাওঁগৈ আপোনালোকে দেখা পাইছে পূৰা প্লেইন চিট মাৰি দিছে পূৰা গপচ হৈছে একদম পূৰা হেভি ইয়াত আৰু যিমান লোড দি দিলেও একো নহয় আপোনাৰ ইয়াত ক'ব গ'লে দুহেজাৰ লিটাৰ পানী লোড দি দিলেও একো নহয় এইখনত ক'ব গ'লে টেংকী ইয়াত তিনিটা দিম তিনিশ লিটাৰ দুটা লগাম আৰু দুশ লিটাৰ এটা লগাম ট'টেল আঠশ লিটাৰ পানী হ'বগৈ ইয়াত এতিয়া আঠশ লিটাৰ পানী কেপাচিটিহে দিম আৰু আঠশ লিটাৰে হৈ যাবগৈ বেছিকৈ নালাগে পানীটো বেছিকৈ ষ্ট'ক কৰি থ'লেও বেয়া হয় পানীটো আপোনাৰ ৰানিং পানী চলাই থাকিব লাগে ক'ব গ'লে আৰু গৰম কালি পানীটোতো টেংকিত বেছি টাইম ষ্টক কৰি ৰাখিব নোৱাৰিব গৰম হৈ গ'লে মুৰ্গীয়েও গৰম পানী পাব সেইটো ফিডটোৰ ওপৰত সিহঁতি ডিপেণ্ড কৰিব যদি ফিডটো তোমাৰ যদি সিহঁতি ইণ্টেক কৰে এক কিলো আৰু গৰম চিজনত পানী প্ৰায় তিনি লিটাৰ ওচৰাচৰি খাই দিব এটা বাৰ্ডে নাখায় দানাটোৰ ওপৰত ডিপেণ্ড কৰিব সিমান খাব পঞ্চাছ কেজি যদি দানা খায় নহয় তেতিয়া ডেৰশ লিটাৰ পানী খাই দিওঁ গৰমকালি আধা কেজি দানাত এক লিটাৰ পানীটো খাই দিয়েহেতি আৰু এক লিটাৰতকৈ অলপ প্লাছো খায় ঠাণ্ডাকালি কিন্তু গৰম কালি ৱাটাৰ কনজামেশ্যনটো বহুত বেছি তাৰমানে দানাতকৈ সিহঁতি পানীটো বেছিকৈ খায় গৰম লাগিলত এতিয়া ইনচলেশ্যনৰ কাম লাগিম আপোনালোকে দেখা পাইছে পেকেটৰ পৰা মালবিলাক উলিয়ালোঁ আৰু এতিয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু নতুনকৈ যদি মোৰ চেনেলটো ওলাই আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আৰু নতুন নতুন আপোনালোকে ভিডিঅ' পাই থাকিব এতিয়া ৰাখিছোঁ থেংক ইউ বাই বাই